কিচেনৰ অন্য এটা ৰেচিপিলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি মই বনালোঁ দোচা, দেখিছেনে ইমান ধুনীয়া মুৰমুৰীয়া হৈছে দোচাটো। গতিকে মই কেনেদৰে বনালোঁ এই দোচাটো, বলক ৰেচিপিটো আৰম্ভ কৰোঁ। এয়া বাচনখনত মই চাউল লৈছোঁ, যিটো ভাত খোৱা চাউল, সেই চাউল লৈছোঁ মই এবাতি। ভালদৰে ধুই মেলি 5 ঘণ্টা তিয়াই থৈছিলোঁ। আৰু এয়া লৈছোঁ মাটিমাহৰ দাইল, চাউলখিনিতকৈ কমকৈ লৈছোঁ, কাৰণ কমকৈ লাগিব বেটাৰটো তৈয়াৰ কৰোঁতে। 2 ভাগৰ 1 ভাগ মাটিমাহৰ দাইল দিছোঁ, আৰু এইখিনি মই এতিয়া মিক্সি জাৰটোত ভাল এটা মিহি পেষ্ট কৰি ল'ম। মোৰ বেটাৰটো ৰেডি হৈ গ'ল, বেছি মিহিও কৰা নাই আৰু বেছি সৰসৰীয়া কৰিও ৰখা নাই। এতিয়া মই চৰিয়া এটা বাকি লৈছোঁ। মাটিমাহৰ দাইলখিনিও ভিজাই থৈছিলোঁ ৰাতিয়ে, তো মই বেলেগ বেলেগকৈ ভিজাই থৈছিলোঁ। চাউলখিনি বেলেগকৈ থৈছোঁ আৰু মাটিমাহৰ দাইলখিনিও থৈছোঁ। আৰু এইখিনি মই এতিয়া কিছু সময় এনেদৰে ঢাকনি মাৰি থৈ দিম, এতিয়াই বনাব পৰা হোৱা নাই। সেইফালে মোৰ বেটাৰখিনি হয় মানে দোচা বেটাৰখিনি, মই এইফালে মছলাখিনি তৈয়াৰ কৰি লওঁ, আলু মছলাখিনি। তাৰ বাবে মই মিঠাতেল দি দিলোঁ কেৰাহীত, আৰু মিঠাতেল গৰম হোৱালৈ হোৱাৰ লগে লগে মই দি দিম সৰিয়হ 1 চামুচ, বগা সৰিয়হ দিছোঁ, আৰু কেইটামান নৰসিংহৰ পাত দি দিছোঁ, আৰু মই পিঁয়াজ জলকীয়াখিনিও দি দিলোঁ। সৰিয়হকেইটা বেছি নাচিব নাপাওঁতে নৰসিংহ পাতকেইটা দিলোঁ, আৰু নৰসিংহ পাতকেইটা নাচিব নাপাওঁতে পিঁয়াজখিনি দিলোঁ, নহ'লে বহুত নাচে সৰিয়হ তেলত দিলে। সেইখিনি মই অকণমান সময় ভাজি ল'ম। সেইখিনি কিছু সময় ভাজি মই বাদাম কেইটামান দি দিছোঁ, বাদামকেইটাও অকণমান ভাজি ল'ম, আৰু আদা নহৰু বটা 1 চামুচ দি দিলোঁ। ভালদৰে এইখিনি ভাজি ল'ম, নিমখ দিলোঁ 1 চামুচ, আৰু অকণমান দিছোঁ সৰু চামুচ যিহেতু, হালধি অকণমান, জলকীয়াৰ গুড়ি আৰু জিৰা গুড়ি 1 চামুচ দিলোঁ মই, দি এইখিনি ভালদৰে লৰালোঁ। এইখিনি মোৰ ভজা হৈ গ'ল মছলাখিনি। এতিয়া মই ইয়াতে ডাঙৰ ডাঙৰ আলু 4টা ভালদৰে সিজাই লৈছিলোঁ, অকণমান ভাঙি লৈছোঁ, লৈখিনি মই ভালদৰে ভাজি ল'ম। এইখিনি মোৰ ভজা হৈ গ'ল, এতিয়া মই অকণমান ভাঙি ল'ম যিহেতু অকণমান কিছুমান সেই হৈ আছে। ভালদৰে মই এইখিনি ভাঙি ল'লোঁ, মোৰ এইখিনি ভঙা হৈ গ'ল, অকণমান টুকুৰা টুকুৰাকৈ ৰাখিছোঁ, অকণমান ভাঙি লৈছোঁ, মই গেছটো অফ কৰি দিলোঁ। কিছু সময়ৰ পিছত এয়া দেখিছে অকণ অকণ ফুটুকা উঠিব ধৰিছে, তো বেটাৰটো আমাৰ হৈছে। মই নিমখ দিয়া নাছিলোঁ যিহেতু, নিমখখিনি দি ল'লোঁ, আৰু মই এতিয়া হাতেৰে অকণমান সোমাই এনেদৰে লাৰি দিম। তেতিয়া কি হয়, ইয়াতে হাৱাও সোমায় আৰু দোচাটো খুব ভাল হয়, মুচমুচীয়া হয় এনেদৰে হাতেৰে যিমানে মঠোঁ। আৰু আপোনালোকক এটা কথা কওঁ, যেতিয়া মিক্সিত সেই বেটাৰটো হেৰি কৰিব পিচিবৰ কাৰণে, তেতিয়া গৰম হ'ব নিদিব বেটাৰটো, খুব লাহে লাহে ঠাণ্ডা পানী দি দি, মই ইয়াতে ঠাণ্ডা পানী দিছিলোঁ, থাকিলে ফ্ৰিজৰ পানী দিব আৰু নাথাকিলে লাহে লাহেকৈ বেটাৰটো ৰেডি কৰি ল'ব, নহ'লে গৰম হৈ গ'লে আঠা আঠা হৈ যাব, যিহেতু মাটিমাহ দিয়াই আছে আৰু চাউলখিনিও সিজি যাব, দুটা বস্তু সিজি যায়, আমাৰ দোচাটো ভাল নহ'ব। গতিকে ঠাণ্ডা পানী দি দি পিচিব আৰু কমকৈ দি কেনে পিচিব। গতিকে মোৰ এইটো হৈ গৈছে বনাব পৰা, এনেকুৱা এটা হ'লেই হ'ল। লোহা দিছোঁ, লোহাৰ টাৱা, আৰু এইখন মই ভালদৰে মুচি লৈছোঁ, ৰুটি খাওঁতে খাওঁতে তেল দি তেল তেলীয়া হৈ গৈছে, আৰু মই এইটো এতিয়া দোচা বেটাৰটো দি দিলোঁ, দি মই এনেদৰে চাৰিওফালে ঘূৰাই দিলোঁ। ইয়াতে আলু মছলাখিনি দিব পৰা হৈ গৈছোঁ, গাটো হৈছে, ধুনীয়াকৈ মই এনেকৈ দীঘলকৈ দি দিম।
উঠিছে সাইডটো ধুনিয়া কই নিজে নিজে উঠিছে আৰু এতিয়া মই এডৰে মেৰাই দিম হৈ গল এয়া মই বাসন এখনত এনেদৰে ললু আৰু মই বাকিখিনি এতিয়া বনাই লম মই দি দিলো ইয়াতে দিটো মই এডৰে ini aku sudah itu jiman patol kore jiman kuat loga hoy haboloy ya tuh mana dari ini di dulu di mau ini tuh saya dari dunia ke utai dim itu mau aku sudah dulu dikisi agak lopu lagi dora nah ada dikisi nih toli hon jiman dunia aja pura ya selote cukup garam aja aduh mau dikisi ইমান ধুনিয়া মুসমুসিয়া হৈছে আৰু কালাইটো ধুনিয়া হৈছে তাৰ ওপৰি তাহানত অকনো লাগি ধৰা নাই মোৰ দোসা ৰেডি দেখিছে ইমান ধুনিয়া হৈছে তো আপোনালোকে এনেকৈ বনাবচোন ঘৰতে আৰু লৰাছলিকো বনাই খোৱাব এইটো দেখিছেনে ইমান ধুনিয়া মুসমুসিয়া হৈছে গতিকে এনেদৰে বনাই হ'ব মছলা দোসা আৰু যদি মোৰ ভিডিঅটো চাই ভাল পাইছে ৰেচিপিটো চাই ভাল পাইছে তেন্তে লাইক কৰিব কমেন্ট কৰিব আৰু যদি চেনেলটো নতুন কৈ আহিছে তেনে তে সাবস্ক্রাইব কৰিবলৈ নাপাহৰিব বাই বাই